हजार अपराध मैं बाध्य मैं कम एने हजार अपराध अपराधी आपत्ति दिखे कैसे बहुत बहुत तुम तुम काम वाल प्लास्टर तो हुआ ना और आर्ट फिलप तो बहुत बाकी आज उन्नयन स्वार्थ जो थान अलग पैसा बाकी आज जी डेवलपमेंट तक हो गल गति के जीपार पैसा आज अलग पैसा इतना उन्नयन स्वार्थ राइज उन्नयन स्वार्थ जो काम निश्चय काम कर आँचन नाम जैसे पैसा आई है आँचन तो पैसा जैगा लगभग लगे कि आम कैसा जो डेवलपमेंटर क्षेत्र जदि ऊर एक नामघर नामघर तो आम पवित्र अनुषान नए जान नामघर तो आम सकोरे पवित्र अनुषान जब कार्डर काम कौन करे राइजे गए तक काम कर राइजे जी विचार सीटे लगे स्पष्ट कब विचार जैसे जो कम नोक बजार पैसा उठा लीब विचार सोमल कसारी सकर अनुषान पैसा जो अन्य अनुषान खटा विचार आम तार प्रत्युत कि भविष्य दिन दी आसो गति के आशा रखी माननीय विधायक दल आहान जानसोर विषय तो ऊपर तदंत कर विहित व्यवस्था ग्रहण करें मैं आहान जानसो বকলিয়াল কছাৰী সকলৰ গজাই মনাই থানত হোৱা নাই কোনো দুৰ্নীতি স্পষ্ট কৰিলে পঞ্চায়ত সভাপতি হাৰংগ বকলিয়ালে গজাই মনাই থানৰ কাৰণে আমাৰ সকলো শ্ৰদ্ধা এখন থান সেই থানখনৰ কাৰণে আমি অলপ 2022 চনত আমি এটা এনজিৰ জায়গা স্কিম তাত ফিল্ড ডেভেলপমেণ্টৰ কাৰণে আমি তাত নিছিলোঁ আৰু ইতিমধ্যে আমাৰ ফিল্ড ডেভেলপমেণ্ট সম্পূৰ্ণ হৈছে কিন্তু মইতো এখন ফিল্ডত দেখিছোঁ আজি দুবছৰ দিন হ'ল যেতিয়া আমাৰ তাত ফিল্ড ডেভেলপমেণ্ট কৰা হৈছিল মাটি অনা হৈছিল তেতিয়া কিন্তু এনে ধৰণৰ কোনো কথা নাছিল আজি ইমান সোনকালে যেতিয়া এই স্কিমটো কাম কৰা হ'ল ইমান দিনলৈকে তেওঁলোকে মনত নপৰিলে যেতিয়া এই স্কিমটো তেওঁলোকে ৰাইজে যেতিয়া কাম কৰিব ল'লে এই ৰাস্তাটো তেতিয়া এই স্কিমক কাম কৰিল তেনেধৰণে নহয় নহয় তো কালি যিটো অভিযোগ দিছে সম্পূৰ্ণ এটো মিছা কথা টিংখাং সমষ্টিৰ 18খন গাঁৱক সামৰি স্থাপিত বকলিয়াল জনগোষ্ঠীসকলৰ অতি পুৰণি পূৰ্বপুৰুষ গজাই মনাই থানত দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছিল বকলিয়াল উন্নয়ন সমিতিৰ একাংশ বিষয়ববীয়ে সংবাদমেল সম্বোধন কৰি দুৰ্নীতি সংঘটিত হোৱা বুলি অভিযোগ আনিছিল বকলিয়াল উন্নয়ন সমিতিৰ একাংশ বিষয়ববীয়ে চাওক কি অভিযোগ আনিছিল বকলিয়াল উন্নয়ন সমিতিৰ বিষয়ববীয়ে স্পষ্টভাৱে কব বিচাৰিছো যে এনে ধৰণে যদি কাম নোহোৱাকৈ কৈ গজাখনৰ পইচা উঠাই নিব বিচাৰে বা সোমল কছাৰীসকলৰ অনুষ্ঠানবিলাকৰ পইচা যদি অন্য অনুষ্ঠানত খটাব বিচাৰে আমি তাৰ প্ৰত্যুত্তৰ কিন্তু ভৱিষ্যত দিনত দি আছো গতিকে আশা ৰাখিছো মাননীয় বিধায়ক দল আহ্বান জনাইছো তেওঁ এই বিষয়টোৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই আহ্বান জনাইছো বিধায়ক মহোদয়ে 5 লাখ বাউণ্ডেৰি ৱাল দিছিল কাম এনেধৰণে হৈছে আপোনালোকে এইটো তথ্য সহায়ে গোটেই কথাখিনি দেখাব পাৰিব যে ৱাল বাউণ্ডেৰি আছিল সম্পূৰ্ণ নহ'ল গেটখনৰ পুৰস্কৃতা ফাৰি নকৰিলে বাউণ্ডেৰি ৱালৰ প্লাষ্টাৰ নকৰিলে বিভিন্ন কাম তেওঁলোকে থাকি গ'ল সেইখিনিও আমি আপত্তি কৰিছিলোঁ সেইটো কৰিছিলে পলাশ বকলিয়ালদেৱে গতিকে তেওঁলোকৰ বিধায়কদেৱৰ চামচাতে গোটেই কামখিনি হৈছে তেওঁ তদন্ততে হৈছে গতিকে আমি প্ৰথমে আমি বিধায়ককে আমি এই কথাখিনি কৈছোঁ কেবিনেট মিনিষ্টাৰ আমাক যদি তেওঁলোকে আঁচনিসমূহ সম্পূৰ্ণভাৱে ফলপ্ৰসূ নকৰে ভৱিষ্যত 24 চনৰ যিটো নিৰ্বাচন হ'ব সেই নিৰ্বাচনত কিন্তু আমি তাৰ বিৰোধিতা কৰিম আমাৰতো প্ৰথম যিটো কাম সেইখিনি একেবাৰে হৈ নহ'ল বুলি আমি ভাবোঁ কাৰণ গোটেইটো আমি বাউণ্ডেৰি ৱালটোৰ লগতে গোটেই ফ্ল'ৰটো আমি সম্পূৰ্ণভাৱে মাটি তুলিবলৈ কৈছিলোঁ তেওঁলোকক কিন্তু তেওঁলোকে সেই কামখিনি নকৰিলে গতিকে আমি তাৰ 30% কাম হৈছে বুলি আমি অনুমান এটা কৰিছোঁ তেওঁলোকে আপত্তি দিছে তেওঁলোকে কৈছে আমিতো বহুত কৰিলোঁ আমিতো বহুত কৰিলোঁ মই তোমালোকে কৰিলাই যেতিয়া তোমালোকে যদি কামটো কৰিলাই তেতিয়াহ'লে ৱাল প্লাষ্টাৰটো হোৱা নাই আৰু আৰ্ট ফিলাপটো বহুত বাকী আছে সেইটো কথা ক'লোঁ তেতিয়া তেওঁ মানে অলপ আক্ৰোশ ভাৱ হ'ল হোৱাৰ পিছতে মই ক'লোঁ তোমাৰো ব্যক্তিগত অনুষ্ঠান নহয় মোৰ ব্যক্তিগত অনুষ্ঠান নহয় এইটো আমাৰ অল বকলিয়ালৰ এটা অনুষ্ঠান গতিকে অনুষ্ঠানটো কাইলৈ যদি সুন্দৰ হয় আৰু যিজন ভূমিদাতা যিজনে আমাক ভূমিদান দিছিলে তেওঁতো এতিয়া স্বৰ্গগামী হ'ল গতি তেওঁ আত্মশান্তি পাব সেইটোৱে আমি তেওঁলোকক কলোঁ যদিও তেওঁলোকে কোনো কথা কেৰেপ নকৰি বিধায়কেতো মোৰ আগতেই ক'লে কন্নপুৰাইটো হেৰি কামটো পূৰা কৰি দিবা কিন্তু তেওঁলোকে সেইটোৰ ওপৰত কোনো গুৰুত্ব নিদিয়ে আমাক মানে আমাকে আক্ৰোশ লাগে নেকি দ্বিতীয় তৃতীয় দিনাখনৰ পৰা আকৌ তেওঁলোকে ইয়াত মানুহখিনি আহে বহুৱায়
আর ফটো মারে যায়গৈ। কুণ্ডবাবু কলিয়াল কুমাচু গাঁৱৰ নিবাসী। মই যিমান সম্ভৱ মানে 99% মই জানো এই বোৱালৰ কামটো আৰু মাটি কামটো কুণ্ডবাবুৱে হৈছে। খালি তেওঁ ডাইৰেক্ট নকৰে, দুজন মানে বেলেগ দুজন মানুহক মানে সহকাৰী হিচাপে লৈছে। আমি চৰকাৰক বাৰে বাৰে অনুৰোধ যে চৰকাৰী আজি ধৰক ডেভেলপমেণ্টকে হওক, ডেভেলপমেণ্ট অফিচকে হওক, বা আমাৰ কি বুলি কয় পঞ্চায়তকে হওক, আমাৰ কামটো আমি সম্পূৰ্ণ হোৱাটো বিচাৰোঁ। আপোনালোকৰ থ্ৰুৱেদি ওপৰ মহলক আপোনালোকে অৱগত কৰক। আমি বাৰম্বাৰ কোৱাৰ পিছতো তেওঁলোকে আমাক কোনো কেৰেক কৰা নাই। এই অভিযোগ অনাৰ পিছতেই বকলিয়াল সমাজত আৰম্ভ হয় ব্যাপক অসন্তুষ্টি আৰু প্ৰতিক্ৰিয়াৰ। বকলিয়াল উন্নয়ন সমিতিৰ একাংশ বিষয়ববীয়াই অভিযোগ অনাৰ দৰে গজাইমনাই থানত হোৱা নাই কোনো দুৰ্নীতি। আন এক সংবাদমেল সম্বোধন কৰি এই কথা স্পষ্ট কৰিলে বৰবাম গাঁও পঞ্চায়তৰ সভাপতি সাৰংগ বকলিয়ালে। চাওক প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কি কয় জনপ্ৰতিনিধিগৰাকীয়ে। গজাইমনাই থানৰ কাৰণে আমাৰ সকলোৰে শ্ৰদ্ধা এখন থান। সেই থানখনৰ কাৰণে আমি অলপ 2022 চনত আমি এটা NGNREGA স্কিম তাত ফিল্ড ডেভেলপমেণ্টৰ কাৰণে আমি তাত নিছিলোঁ আৰু ইতিমধ্যে আমাৰ ফিল্ড ডেভেলপমেণ্ট সম্পূৰ্ণ হৈছে। ফিল্ড ডেভেলপমেণ্ট সম্পূৰ্ণ হোৱাৰ পিছত তাত কিছুসংখ্যক পইচা অলপ থাকি গ'ল। কিন্তু কথা হ'ল যে কিছুসংখ্যক পইচা থাকি যোৱাৰ পিছত যিহেতু সেই একেখনে গাঁও দুইটা অনুষ্ঠান ওচৰা ওচৰি যেলৈকে মোক প্ৰথমতে সকলো ৰাইজে গ'ল মোৰ ওচৰলৈ, সভাপতি মহোদয় এটা কথা যে আমাৰ ৰাস্তাটো অলপ ভাল কৰি দিব পাৰি নেকি। মই যেতিয়া ক'লোঁ যে ইতিমধ্যে ৰাস্তাটো চেংচন হৈছে, আকৌ আমি শিলালীকৰণ কৰিব নোৱাৰিম, তেতিয়া ক'লে যে আমাক এটা কাম কৰক, জব কাৰ্ডৰ যোগেদি অলপ ৰাস্তাটো আমাক ঠিক কৰিবলৈ কাৰণে আমাক অলপ সুবিধা কৰি দিয়ক, আমাৰ ৰাইজে কাম কৰিম বুলি কৈছে, আমি জব কাৰ্ড কৰিম। এতিয়া ঠিক আছে, তেতিয়া আমি সকলোৱে পাতিলোঁ। ৰাইজে ক'লে যে আপোনালোকৰ যিখন থান আছে সেই থানখনত অলপ পইচা আছে, গতিকে থানখনত কাম কৰিব পাৰি নেকি, থানখন সেই পইচাটোৱে কাম কৰিব পাৰি নেকি। মই ক'লোঁ যে ঠিক আছে, উন্নয়নৰ স্বাৰ্থত যদি সেই থানখনৰ অলপ পইচা যদি বাকী আছে, যিহেতু ডেভেলপমেণ্ট তাত হৈ গ'ল, গতিকে এই যিকণ আমাৰ পইচা আছে সেই অলপ পইচা ইয়াত যদি উন্নয়নৰ স্বাৰ্থত, ৰাইজৰ উন্নয়নৰ স্বাৰ্থত যদি কাম কৰিব লগা হয় নিশ্চয় কাম কৰক। আৰু তাৰপিছতে যেতিয়া কাম কৰিলে তেতিয়া মোক ক'লে তেওঁলোকে যে এই বস্তুটো আমি ইয়াত ফিল্ডখন আকৌ ডেভেলপমেণ্ট, ঠিক আছে। মই বোলো আমি স্কিমটো আকৌ এবাৰ ধৰি দিব লাগিব যদি আকৌ ডেভেলপমেণ্ট কৰিবলৈ আছে। কিন্তু মইতো সেইখন ফিল্ডত দেখিছোঁ আজি 2 বছৰ দিন হ'ল, যেতিয়া আমাৰ তাত ফিল্ড ডেভেলপমেণ্ট কৰা হৈছিলে, মাটি অনা হৈছিলে, তেতিয়া কিন্তু এনেধৰণৰতো কোনো কথা নাছিলে। আজি ইমান সোনকালে যেতিয়া এই স্কিমটো কাম কৰা হ'ল, ইমান দিনলৈকে তেওঁলোকৰ মনত নপৰিলে, যেতিয়া এই স্কিমটো তেওঁলোকে ৰাইজে যেতিয়া কাম কৰিব ল'লে এই ৰাস্তাটো, তেতিয়া এই স্কিমৰ কথা মনত পৰিলে। তেনেধৰণে নহয় নহয়, উন্নয়নৰ গতিধাৰা আগবাঢ়িব দিয়ক, উন্নয়ন কৰিবলৈ দিয়ক, গাঁও অঞ্চলত উন্নয়ন কৰিবলৈ দিয়ক, আমাক উন্নয়ন কৰিব লাগে। আমি য'তে উন্নয়ন নহওক, অঞ্চলটোৰ ক'ৰবাত যদি অলপ পইচা আছে তাত কাম কৰিব দিয়ক। কোনোতো ৰাইজে পইচা ফ্ৰীকেতো লোৱা নাই, জব কাৰ্ড কৰি নিজে কষ্ট কৰি তেওঁলোকে পইচা লৈছে। অভিযোগ কালি যিটো অভিযোগ দিছে সম্পূৰ্ণ এইটো মিছা কথা। আপোনালোকে নিজে আহিছে, এতিয়া নামঘৰৰ ৰাস্তাটো দেখিছে, নতুনকৈ শিলালীকৰণ হৈছে, আপোনালোকে দেখিছে নহয় এই ৰাস্তাটোক শিলালীকৰণ কৰিছে। তেওঁলোকে তাত গৈ জিঅ'টেকটো কৰিছে সেইটো হয়, কিন্তু এই ৰাস্তাটো শিলালীকৰণটো ইয়াতে কৰিছে ন, ৰাইজে নিজে কষ্ট কৰিছে কাৰণে সকলোৱে আজি এনেধৰণে অনুষ্ঠানটো সফল হ'বলৈ আগবাঢ়িছে। আৰু যদি ইয়াত যদি ভুৱা বুলি কয়, তেতিয়াহ'লে দুটা বেলা দুটা টাইম জিঅ'টেক হৈছে ন, এটা টাইম জিঅ'টেক নহয়, আজিকালি দুটা টাইম জিঅ'টেক হয়। চাওক, উন্নয়নৰ স্বাৰ্থত আমি প্ৰত্যেকটো অঞ্চলত আমি কাম কৰি যাব লাগিব। যদি মোক এই কথাটো লৈ যদি মোক অপৰাধী বুলি কৈছে, এনেকুৱা হাজাৰটা অপৰাধ মই কৰিবলৈ বাধ্য, মই কৰিম এনেকুৱা হাজাৰটা অপৰাধ। যদি ৰাইজৰ উন্নয়নৰ স্বাৰ্থত যদি কাম কৰিবলৈ যাতে যদি অপৰাধ হয়, তেতিয়াহ'লে সেনেকুৱা অপৰাধ আমি মানি লৈছোঁ, অপৰাধী আমি। অভিযোগ অনা হৈছিল কন্দৰ্প বকলিয়াল আৰু পলাশ বকলিয়ালৰ বিৰুদ্ধে। বকলিয়াল সমাজৰ দুয়োগৰাকী যুৱকে সংবাদমেলখনত খণ্ডন কৰিলে বকলিয়াল উন্নয়ন সমিতিৰ একাংশ বিষয়ববীয়াই অনা অভিযোগ। কথাটো হ'ল, তেওঁলোকে যিখিনি কথা কৈছে সেই কথাখিনি সম্পূৰ্ণৰূপে ভিত্তিহীন, কাৰণ যিহেতু আমি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আমি আবিৰ্ভাৱ তিথি অনুষ্ঠিত কৰিছিলোঁ, সেই ক্ষেত্ৰত আমাৰ এই যিটো ৰাস্তা আছিলে সেই ৰাস্তাটো অতিকে বেয়া, আৰু যিহেতু চেংচন হৈ আছে গতিকে সেই ৰাস্তাটো পুনৰ শিলনীকৰণ নহয় বুলি আমাক এই সভাপতি মহোদয়ে ক'লে। গতিকে আমি চিন্তা কৰিছিলোঁ যে আমি কি প্ৰকাৰে ৰাস্তাটো ঠিক কৰিব পাৰোঁ, আৰু সেই হিচাপমতে আমি চিন্তা কৰি পালোঁ যে যিহেতু গজাইমনাই থানত জব কাৰ্ডৰ অলপ পইচা আছিল, আৰু সেই জব কাৰ্ডৰ পইচাখিনি আমি আনি ৰাস্তাটো কেনেবাকৈ ভাল কৰিব পাৰি নেকি, আমি কেৱলমাত্ৰ সেইটোৱে চিন্তা কৰিছিলোঁ। আৰু এইখিনি ক্ষেত্ৰত তেওঁলোকে যিখিনি অভিযোগ আনিছে যে মানে কাম আধৰুৱা হৈছে, কাম কিবা হৈছে, কিন্তু কাম আধৰুৱা যদি হৈছে তেনেহ'লে ডিপাৰ্টমেণ্টে আমাক ইমান দিন চালেহেঁতেন, আৰু 2 বছৰ আগত যিহেতু মাটি পেলোৱা হৈছিল,
মাটিখিনি অলপ বহিছে আৰু তাত যিখিনি মাটি পেলাবলৈ দিছিলে বাউণ্ডাৰীৰ ভিতৰত কিন্তু আমি সেই মাটিখিনি বাউণ্ডাৰীৰ পৰা একেবাৰে আমি ৰাস্তা কাষলৈকে আনিছোঁ তো গতিকে তেওঁলোকে যিখিনি কথা কৈছে বিশেষকৈ অজিত বকলিয়াল আৰু ধৰ্মেশ্বৰ বকলিয়ালে তেওঁলোকে এইখিনি কথা ক'ব নালাগিছিলে আমি তেওঁলোকক বাৰম্বাৰ অনুৰোধ কৰিছিলোঁ যে কথাটো বুজাইছিলোঁ যদি তেওঁলোকক মানে পইচাটো প্ৰয়োজন হৈছে পিছত আকৌ সভাপতি মহোদয়ে ঘূৰাই দিম বুলিও কৈছিলে আৰু তাৰপিছতো তেওঁলোকে এনেধৰণে প্ৰেছ মিট দি আমাৰ এই অনুষ্ঠানটো সমাজত আজি সেৱা প্ৰতিপন্ন কৰিবলৈ কৈছে তাৰ কাৰণে আমি নিজেই লজ্জিত হৈছোঁ আৰু তেওঁলোকে কেনেকুৱা মানসিকতাৰ মানুহ আপোনালোকে নিজে অনুধাৱন কৰিব বুলি মই আশা কৰিছোঁ আমাৰ কমাচুক বকলীয়া গাঁৱৰ যি গজাইমনাই থানৰ বিধায়ক মহোদয়ে আবণ্টন দিয়া 5,00,000 টকাৰ বাউণ্ডেৰী অলপ কথা ওলাইছিলে আপোনালোকে নিশ্চয় তাত যাওঁতে আপোনালোকে মানে দেখিছে যে বাউণ্ডেৰীখন সম্পূৰ্ণ ইতিমধ্যে সম্পূৰ্ণ হৈছে কিন্তু প্ৰায় 20 ফিটমান তাত এটা কিনাৰত এটা ব্ৰইলাৰ ঘৰ আছে যিটো সীমা মানে বাউণ্ডেৰীখনৰ লগত যিটো সীমা আছে গজাইমনাই থানৰ সেই সীমাটো তেওঁলোকক আমি মই বাৰম্বাৰ কৈছিলোঁ যেতিয়া নিৰ্মাণ কৰিছিলোঁ নিৰ্মাণ কৰোঁতে তেওঁলোক সদায় আহে সদায় তেওঁলোকে নিৰীক্ষণ আছে সম্পূৰ্ণ তেওঁলোকৰ নিৰীক্ষণত বাউণ্ডেৰী ৱাল নিৰ্মাণ হৈছিল আৰু তেতিয়া আমি কৈছিলোঁ যে এই সীমাটো আপোনালোকে উলিয়াই দিয়ক তেতিয়াহে আমাৰ মিষ্টে কাম কৰিব পাৰিব কাৰণ মাত্ৰ 20 ফিটমান হ'ব কিন্তু তেওঁলোকে উলিয়াই দিবলৈ সক্ষম নহ'ল সেই মাটিখিনি মানে আমাৰ কাম কৰিব পৰাকৈ সুবিধা কৰি দিব নোৱাৰিলে গতিকে মোৰ ওপৰত যিটো অভিযোগ উঠিছে যিহেতু মোৰ নামটো তেওঁলোকে সাঙুৰি লৈছে যে 5,00,000 বকলিয়ালে সেই কামটো কৰিছিলে বুলি হয় নিশ্চয় মই কৰিছিলোঁ কিন্তু সেই কামটো 99.99% কাম সম্পূৰ্ণ হ'ল মাত্ৰ 0.1%হে কাম বাকী থাকিলে কিন্তু কিন্তু তেওঁলোকে সেই মানে ব্যৱস্থা কৰি দিব নোৱাৰাৰ বাবে সেইটো কৈছোঁ অলৰেডিটো বাউণ্ডেৰ সম্পূৰ্ণ হ'ল প্লাষ্টাৰতে মানে সেই তাতে 20 ফিটমান হ'ব তেওঁলোকে সেই যিটো ব্ৰইলাৰ ঘৰ আপোনালোকে নিশ্চয় দেখিছে তাত এটা ব্ৰইলাৰ ঘৰ আছে সেই ব্ৰইলাৰ ঘৰটো যদি আঁতৰাই দিলেহেঁতেন মই তেতিয়া সেই কামখিনি সম্পূৰ্ণ কৰিব পাৰিম আৰু এতিয়াও কৈছোঁ যদি সেই ব্ৰইলাৰ ঘৰটো তেওঁলোকে আঁতৰাই দিয়ে মোক সেইখিনি সহায় যদি সুবিধা কৰি দিয়ে নিশ্চয় মই সেই কামখিনি সম্পূৰ্ণ কৰি দিম গাঁৱৰ প্ৰত্যেক প্ৰায়বিলাক মানুহে মোক পাতৰে হওক বা যিকোনো হেৰিয়ে নহওক প্ৰত্যেকটো কথাই মোক অৱগত কৰে আৰু সেই অনুপাতে মই ৰাইজৰ প্ৰত্যেকটো কামেই আন্তৰিকতাৰে কৰি দিওঁ তাৰ বিনিময়ত মই মা আজি তাৰিখত ৰাইজৰ পৰা কিবা বিচাৰিছোঁ মোৰ স্কুটিৰ নিজৰ তেল খৰচ কৰি মই ৰাইজৰ স্বাৰ্থত কাম কৰোঁ মোৰ ব্যক্তিগতভাৱে মোৰ দিনটো লছ হৈ যায় তেনেস্থলত মোৰ নামটো আঙুখত মই অতিকৈ দুঃখিত একেখন সমাজত ইজনে সিজনক অভিযুক্ত কৰাটো কিমান সমীচীন বুলি প্ৰশ্ন উত্থাপন কৰিছে বকলিয়াল সমাজৰ জ্যেষ্ঠসকলে আমি শিৰোমণি প্ৰাথমিক শাখাই একত্ৰিত হৈ নামগৃহত আঞ্চলিকৰ গুৰু জয়ন্তীভাগ উদযাপন কৰিছোঁ আৰু সেই উদযাপন কৰিবলৈ যাওঁতে আমাৰ নামঘৰলৈ অহাৰ ৰাস্তাটো অৱস্থা একেবাৰে শোচনীয় হৈ আছিলে সেইকাৰণে আমি গাঁও পঞ্চায়তৰ সভাপতি মহোদয়ৰ লগত আলোচনা কৰি আমি কেনেকৈ ৰাস্তাটো ঠেল পেলাব পাৰোঁ এই বিষয়ে আলোচনা কৰিলোঁ আলোচনা কৰোঁতে সভাপতি মহোদয়ে আমাক ক'লে যে জব কাৰ্ডৰ যোগেদি এইটো কৰিব পাৰিব যদিহে কৰে তেখেতে আমি জব কাৰ্ড কৰি এই গজাইমনা থানৰ জব কাৰ্ড কৰি আমি যিখিনি ধৰি লওক টকা উৎপাদন কৰিলোঁ সেইখিনি টকাৰে আমি 3 গাড়ী শিল আনি ৰাস্তাটোত দিলোঁ তেখেতসকলে যিসকলে আমাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে তেখেতসকলে এইটো নকৰা ভাল হ'ব কাৰণ ভিতৰুৱা কথাটো তেখেতসকলে নাজানে যে আমি পইচাটো ক'ত খটালোঁ আমি তেখেতসকলক অনুৰোধ কৰিছোঁ যে ভৱিষ্যতে যাতে এইটো এনেকুৱা এটা ভুৱা মানে বদনাম আমাক নিদিয়ে ব্যুৰো ৰিপৰ্ট অসম টুডে